নমস্কাৰ, কি খবৰ আপোনালোক সকলোৰে? নিশ্চয় আপোনালোক সকলো ভালে আছে। আহক এতিয়া আমি মঙ্গলদৈৰ ঘৰখনৰ, মোৰ সোণালী ঘৰখনৰ ছেকেণ্ড পাৰ্টৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বেয়া নাপাব, বহুদিন দেৰি হৈছে এটা বিশেষ কাৰণত। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই আছোঁ এতিয়া গোঁসাই ঘৰৰ কাষত আৰু গোঁসাই ঘৰটো আপোনালোকক সুন্দৰকৈ এবাৰ দেখাই দিওঁ বুলি ভাবিছোঁ। আহকচোন মোৰ লগতে আপোনালোকেও চাই লওক। এয়া আমাৰ ঘৰৰে ধুনীয়া মন্দিৰ, পাছফালৰ বাৰাণ্ডাৰ। আচলতে সঁচা কথা ক'ব গ'লে আগফালৰ মোৰ একো লোৱাই নহ'ল এইবাৰ, গতিকে এইটো আমাৰ পাছফালৰ এইটো ধুনীয়া মন্দিৰ এটা, আৰু ইয়াতে আমি সেৱা লওঁ গধূলি ৰাতিপুৱা। খুবেই সুন্দৰ পৰিৱেশ, খুব ধুনীয়া, গতিকে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। আৰু এই যে আৰ্টবোৰ দেখিছে, ধুনীয়াকৈ যে আঁকিছে, এয়া মোৰ ভাগিনীয়ে আঁকিছে, সৰু বাইদেউৰ ছোৱালী, ডাঙৰ বাইদেউৰ ছোৱালী। এয়া এতিয়া ভিতৰলৈ সোমাইছোঁ। এয়া আমাৰ ভিতৰৰ মন্দিৰ ভাগ, ইয়াতে গোঁসাই আছে, কাষতে দেউতাৰ ফটোখনো আছে সোঁ ছাইডে, এয়া চাকি জ্বলি আছে। এইখিনি আমাৰ থাপনা, একেবাৰে চিম্পল, কিন্তু দেখিলেই ভক্তি আহে। এনেকুৱা ধৰণৰ কথাবোৰ মোৰ দেউতাই খুব বিশ্বাস কৰিছিলে, শহুৰ দেউতাই, আৰু সেইকাৰণে মন্দিৰৰ বিভিন্ন দিশত এনেকুৱা ধৰণৰ ভাল কথাবোৰ লিখা আছে যাৰ পৰা আমি বহুত শিকিব পাৰোঁ, ভালো লাগে, জীৱনৰ শিক্ষা। ইয়াতে বহুত জেগা আছে, মানে আমাৰ কাৰণে বহুত জেগা, আৰু যিহেতু আমাৰ গুৱাহাটীত বৰ বেছি জেগা নাথাকে, গতিকে মঙ্গলদৈ ঘৰটোত বহুত জেগা আছে মন্দিৰৰ ভিতৰভাগত। নাম ধৰিব পাৰি, সত্যনাৰায়ণ পূজা বহুত মানুহ বহুৱাই পেলাই কৰিব পাৰি, মানে ঢেৰ কিবাকিবি, এইবোৰ চিৰিটো এনেকৈ আঁকিছে, মই দেখুৱাইছিলোঁৱেই, গতিকে খুব ভাল লাগে। আৰু মোৰ নিজৰ ভাল লাগে কাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ, আৰু ফুলবোৰটো দেখুৱাই দেখুৱাই আমনি কৰিছোঁৱেই। এয়া হৈছে মোৰ শহুৰ দেউতাৰ যিটো সমাধি, ইয়াতে তেখেতক দাহ কৰা হৈছিলে, সৎকাৰ কৰা হৈছিলে, গতিকে এইটো এনেকৈ ধুনীয়াকৈ বনাই ৰখা হৈছে। মই নথকাৰ সময়ৰে এইবোৰ, মই তেতিয়া বিয়াই হোৱা নাছিলোঁ, মই বহুত বছৰ পিছত বিয়া হৈ আহিছোঁ এইখন ঘৰলৈ, গতিকে মই যিখিনি দেউতাৰ গুণৰাজিৰ কথা শুনিছোঁ, দেউতা যিমান ভাল মানুহ এজন আছিলে, মোৰ দুৰ্ভাগ্য যে মই দেউতাক লগ নাপালোঁ। আহা, এইখিনিতে জনাই দিওঁ, আজি আমাৰ বঢ়িয়া এটা স্পেচিয়েল ডিছ আছে, পুৰা ট্ৰেডিশ্যনেল অসমীয়া, এবাৰ চাই লওঁ। আহক, এই আহক, মোৰ লগত আহি থাকক, আহি থাকক, আহি থাকক, আহি থাকক, আহি থাকক। এয়া কঁঠাল চিকিছে আমাৰ মিতালী আণ্টিয়ে, এক আইয়া কঁঠাল চেকা বুলি কয়। তাৰপিছত এইখিনি হ'ল আপোনাৰ হেৰি চিৰা, তাৰপিছত আমি গাখীৰটো গৰম কৰিছোঁ, গাখীৰ গৰম কৰি এয়া গাখীৰ, এয়া এয়া গাখীৰ, গাখীৰ গৰম হৈ আছে। এতিয়া এইফালে আহা, এতিয়া আমি কঁঠাল চেকা, গাখীৰ আৰু চিৰা লগ লগাই এনেকুৱাকৈ খাম নহয়, আপোনালোকৰো লোভ লাগি যাব। চাই থাককচোন কি দেখাওঁ মই এতিয়া নেক্সট। এইবিলাক আমাৰ আইতাহঁতৰে দিনৰ, মোৰ মানে মোৰ যিখন ঘৰত বিয়া হৈছোঁ তাৰে আইতাহঁতৰ দিনৰে এইবোৰ 50-55 বছৰ হ'ল। কি ধুনীয়া দেখিছেনে, চীনা মাটিৰ একদম পিয়'ৰ হয়, আৰু ইয়ালৈ আহিলে আমি ইয়াতেই খাওঁ, গতিকে আপোনালোকেও ইয়াতে খাই লওক। আপোনালোকক কৈ কৈ আমনিয়ে কৰিছোঁ, মই বাৰে বাৰে পিছফালৰে লৈ আছোঁ, মানে আগফালে মোৰ যোৱাই নহয়, আহিলে আলহী অতিথি আহিলেহে আগফালে যোৱা হয়। এয়া নীল কচু, আপোনালোকে সকলোৱে চিনি পায়, এয়া ঘৰৰে ধুনীয়া নেমু, গোল নেমু, আৰু এয়া হেনো দেউতাৰ দিনৰে ক'ৰবাৰ পৰা কিনি আনি ৰুইছিলে, আৰু এইজোপা বহুত ধুনীয়া নেমু হয়, তাৰপিছত খাই বিৰাট টেষ্টি লাগে। আৰু এইবোৰ আনাৰস ঘৰৰে, এইবোৰ মাও গুৱাহাটীত থাকে বা তেনেকৈ, সেইকাৰণে জাহি জংঘল হৈ যায়, আকৌ চাফা কৰিবলগীয়া হয়। এইজোপা নেমু, খুব ধুনীয়া নেমু, তাৰপিছত আপোনাৰ ওপৰত আছে ভাতকেৰেলা গছ, ভাতকেৰেলা লাগিছে ধুনীয়াকৈ, এয়া নেমু ওপৰতে লাগি আছে আৰু। তাৰপৰা সেইফালে আছে আপোনাৰ কোমোৰা, মই দেখুৱাই আছোঁ, আহকচোন মোৰ লগতে আহি থাকক, এতিয়া মই এটা এটাকৈ নেমুবোৰ ছিঙিম।
এজোপা কুমুৰা খুব ধুনীয়া এটা কুমুৰা লাগি আছে আপোনালোকক দেখুৱাবলৈ বুলি থৈ দিয়া হৈছে আৰু এনে অন্য বছৰত বেছিকৈ লাগে এবাৰ কম এয়া আমাৰ ওচৰৰ মানুহঘৰৰে কুকুৰ দুটা এই ধুনীয়াকৈ বগা যে তাৰ নাম ভকো আৰু তাৰ কাষত যে আছে ব্ৰাউন কালাৰৰ তাইৰ নাম হুইস্কি এই হুইস্কিজনী হৈছে মাক আৰু ধুনীয়া নদুকাটো হৈছে তাইৰ পুতেক ভকো এই মৰম লাগিল কাৰণে ৰাখি থ'লোঁ ৰাতি এতিয়া 11টা বাজিছে আৰু ল'ৰা আজি নুশুৱে এয়া কৰি আছে চাওক আপোনালোকে আপোনালোকৰো কোনোবাৰ ল'ৰা ছোৱালী এনেকৈ কৰেনে বাৰু নিশ্চয় কৰে চাগে খোলা জেগা পালে অঁ বল ইয়াৰ লগতে ৰাতিৰ অকণমান পৰিৱেশটো মই আপোনালোকক দেখুৱাই দিছোঁ বহুত ধুনীয়া লাগে ৰাতিও খুব ভাল লাগে সেইবাবে দেখুৱাই দিছোঁ দেই দাইদেউক নধৰিব ল'ৰাক দেখিছেনে আপোনালোকে এখন বৰদেউতাকৰ বিছনা বিছনাখনৰ হেডবক্সৰ ভিতৰত তেওঁ সোমাই লৈছে এইটো তেওঁ খেল কি কোনো নাথাকে বৰদেউতাকো নাথাকে ইয়াত গুৱাহাটীতে থাকে আমি আহিলে চবেই থকা হয় তাতে আহি মানে ইয়াৰ চবৰে ওপৰত উৎপাত মানে আৰম্ভ হৈ গৈছে ক'ত নামিছা হ'ল বাই বাই আমি শুই গ'লো টাটা গুড নাইট গুড নাইট আকৌ আৰম্ভ এয়া দেখিছে এইবাৰ আকৌ দেউতাকৰ লগত এয়া মানে এনেকৈ কেইটা বজে আজি ঠিক নাই আপোনালোকে শুৱকগৈ আমিও ই শুলে শুই দিম এইটো আমাৰ আদৰ মানে পোহৰ ঘৰত মতা নাম কিন্তু তাক দেউতাকে এটা বিৰাট ধুনীয়া নাম দিছে আৰু সেইটো হৈছে আদৰ দেখিছেনে আপোনালোকে এইটো তাৰ আদৰুৱা স্বভাৱ এনেই মিছাকৈ পৰিছে এতিয়া তাক মৰম কৰি দিব লাগিব অঁ ভাল হৈ গ'ল তোমালোক দুইটাৰে ভৰিত কিন্তু জোতা নাই
মানে দুইজনে মন্দিরত সোমাইছিল তারপরে আহিছে আই কাইলে দিনত খেলিবা দিয়া জান এইখিনিতে আপোনালোক সকলোলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো ধুনীয়াকৈ চোৱাৰ বাবে বহুত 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 ধন্যবাদ সদায় মৰম দিব পুনৰ মনত দুখ লৈ গুৱাহাটীলৈ বুলি ওলাই আহিছোঁ খুব বেয়া লাগে অহাৰ সময়ত প্ৰতিবাৰেই সেইকাৰণে ভিডিঅ' লোৱা নহয় সকলোৰে জীৱনবোৰ যাতে মধুময় হয় সম্পৰ্কবিলাক সদায় গাঢ় হৈ থাকক তাৰে কামনা কৰিছোঁ আপোনালোকক পুনৰবাৰ বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'টো ধুনীয়াকৈ চোৱাৰ বাবে সদায় আশীৰ্বাদ কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব